মৌজাদারৰ সিল মোহৰ চহী জালিয়াতি কৰি ৰঙাঘৰৰ আলহী পুৰুষ মহিলা। তেজপুৰ আদালতত ধৰা পৰি ৰঙাঘৰত এতিয়া দুই পুৰুষ মহিলা। মৌজাদাৰৰ চিলমোহৰৰ লগতে কাৰ্যালয়ৰ নথি জালিয়াতি কৰি ৰঙাঘৰৰ আলহী হ'ল জামুগুৰিহাটৰ এগৰাকী মহিলাসহ এজন পুৰুষ। আদালতকো বিপথে পৰিচালিত কৰিব বিচৰা এই দুই পুৰুষ মহিলাৰ বিৰুদ্ধে জামুগুৰিহাটৰ চিলাবন্ধা মৌজাৰ মৌজাদাৰ ছৈদেন বৰকটকে জামুগুৰি আৰক্ষী থানাত গোচৰ ৰুজু কৰাত আৰক্ষীয়ে দুয়োকে গ্ৰেপ্তাৰ কৰিবলৈ বাধ্য হয়। বৰভুকীয়া নিবাসী প্ৰবীণ ভট্টাচাৰ্য আৰু শলগুৰি ভেটখোৱা চুক নিবাসী বীণা পৰাই মিলেই জামুগুৰিহাটৰ চিলাবন্ধা মৌজাৰ মৌজাদাৰৰ চহী মাটিৰ খাজানা পত্ৰৰ লগতে চিলমোহৰ জালিয়াতি কৰি তেজপুৰ আদালতত জমা দিবলৈ কৈছিল আৰু তেতিয়াই ধৰা পৰে দুই পুৰুষ মহিলা। মই কৰা নাছিলোঁ, বেলেগ এজন মানুহে এই চাৰিআলি কোনোবা মানুহ এজনে কৰাই দিছিলে, সেইটোকে দি পেলাই মই মানে জামিন এটা ল'ম বুলি কৈছিলোঁ আৰু মোৰ অভাৱৰ কাৰণে মই সেই কামটো কৰিবলৈ গৈছিলোঁ। কিন্তু মই কাগজখন দিয়াৰ পাছতে উকিলে পালে, পাই পেলাই লগে লগে মজুদাৰলৈ খবৰ দিলে আৰু মজুদাৰে মই এতিয়া মোক ইয়াত হেৰি কৰিছে। আপুনি জানি শুনি কৰিছে জালিয়াতি? জানি নহয়, মই কেতিয়াও আগতে কৰা নাছিলোঁ এনেকুৱা কাম। কিবা প্ৰথম কৰিছে? মই গৈছিলোঁহে কিন্তু হেৰি নহ'ল। চিলমোহ ক'ত বনাইছিলে? কোনো অপৰাধীৰ পৰা শকত ধনৰ টোপোলালৈ নথি জালিয়াতি কৰি আদালতৰ পৰা জামিনত আনিবলৈ যাওঁতেই তেওঁলোকৰ দুষ্কাৰ্য ধৰা পৰে। দেশৰ ন্যায় ব্যৱস্থাক বিপথে পৰিচালিত কৰিব বিচৰা এনে অপৰাধী এতিয়া কঠোৰ শাস্তিৰ দাবী তুলিছে মৌজাদাৰ ছৈলেন বৰকটকীৰ লগতে সচেতন মহলে। মোক এজন সম্পৰ্কীয় ভনী হয়, তেওঁ এডভোকেট, তেওঁ মোক ফোনযোগে জনালে যে এনেকৈ দুখন কাগজ লৈ পেলাই আপোনাৰ চহীৰে কাগজ দুখন লৈ পেলাই আহিছে, জামিন আবেদন কৰিছে। তাৰপিছতে মই হোৱাটছএপত পঠাই দিলে, মই চালোঁ যে সেই দুখন কাগজ মোৰ চহী নহয় আৰু মোৰ চিলটো মোৰ চিল নহয়, গতিকে মোৰ স্বাভাৱিকভাৱে মই এটা হেৰি হৈ গ'ল। আৰু লগে লগে মই কথাটো এটা তেওঁলোকক গাঁও আমাৰ গাঁও প্ৰধানক কৈ তেওঁলোকক অফিচলৈ মতাই নিলোঁ। কোনো এজন ব্যক্তিক জামিন ল'বৰ বাবে তেওঁলোকে মৌজাদাৰৰ ভুৱা চিল তৈয়াৰ কৰি, ডুপ্লিকেট চিল তৈয়াৰ কৰি এখন ভুৱা ৰচিদ, খাজানাৰ ৰচিদ, খাজানা পৰিশোধ কৰাৰ প্ৰমাণ পত্ৰ ছপাই লৈ তেওঁলোকে মৌজাদাৰৰ ভুৱা চহীৰে জামিন আবেদন কৰিছিলে তেজপুৰৰ মহামান্য আদালতত। সেইটোৱেই, এইটোতো আটাইতকৈ ডাঙৰ কাম, গুৰুত্ব অপৰাধ যে এখন মহামান্য আদালতক তেওঁলোকে এটা বিপথে পৰিচালিত কৰিব গৈছে এনেধৰণে জালিয়াতিৰে। গতিকে এইটো আচলতে শাস্তি হ'ব লাগে এওঁলোকৰ ওপৰত। অসমীয়া প্ৰতিদিন, ডিজিটেল সংবাদ, জামুগুৰিহাট।